নমস্কাৰ প্ৰিয় দৰ্শক আজিৰ প্ৰাইম শ্ব'লৈ সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক মই পাৰ্থ বৰাৰ আজি বিষয় হৈছে পুনৰ আজি এই বিষয়টো লৈছো বিষয়টো হৈছে UPSC আৰু অসমৰ ছাত্ৰ ছাত্ৰীৰ যি UPSCৰ ফলাফল যি ফলাফল কালি ঘোষণা হৈছিল সেই ফলাফল কিন্তু আশাব্যঞ্জক নহয় সৰ্বমুঠ 684 জন সফল প্ৰাৰ্থীৰ ভিতৰত অসমৰ পৰা মাত্ৰ আছিল দুগৰাকী প্ৰাৰ্থী দুগৰাকী শিক্ষাৰ্থী দুগৰাকী নাৰী প্ৰশ্নটো হৈছে অসমৰ পৰা ছাত্ৰ ছাত্ৰী কিয় সফল নহয় কিয় সফল নহব স্বাভাৱিকতে অসমৰ পৰা ছাত্ৰ-ছাত্ৰী সফল হ'ব কাৰণ বাহিৰৰ বিহাৰ বা অন্য ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীৰ তুলনাত অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ মেধা কোনো গুণে কম নহয় অসমৰ পৰা সফল হ'ব পূৰ্বতেও সফল হৈছিল বৰ্ণালী ডেকাই 2008 চনত 16 নম্বৰ ৰেংক পাইছিল স্থান পাইছিল তাৰ আগতে সুনমণি বৰা গৌৰাংগলাল দাস তাৰ আগতে ভাস্কৰজ্যোতি মহন্ত সঞ্জয় কৃষ্ণ তাৰ আগতে হৰে কৃষ্ণ ডেকা অশোক শইকীয়া এক দীঘলীয়া তালিকা সফল হ'ব কিন্তু কেনেকৈ সফল হ'ব প্ৰিয় দৰ্শক কুকুৰাঝাৰৰ উপায়ুক্ত বৰ্ণালী ডেকাৰ সৈতে আমি এক ইন্টাৰভিউত তেওঁৰ সৈতে কথা বতৰা পাতিছিলো তেওঁ কি কৈছিলে প্ৰথমে সেই গোটেই ইন্টাৰভিউটো আপোনালোকক শুনাব বিচাৰিছো প্ৰিয় দৰ্শক আমাৰ সৈতে সংযুক্ত হৈছে বৰ্ণালী ডেকা কুকুৰাঝাৰৰ উপায়ুক্ত আৰু IS বিষয়া আৰু বৰ্ণালী ডেকা আমাৰ সৈতে আজি সংযুক্ত হোৱাৰ অৱকাশটো হৈছে কালি UPSC চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হৈছে 684 জন সফল প্ৰাৰ্থী আৰু দুটা কথা প্ৰথমটো কথা হৈছে প্ৰথম তিনিটা স্থানেই নাৰীয়ে দখল কৰিছে নাৰীৰ জয়যাত্ৰা এক প্ৰকাৰ পৰিলক্ষিত হৈছে প্ৰথম তিনিটা স্থানতে প্ৰথম স্থান দখল কৰিছে শ্ৰুতি শৰ্মাই দ্বিতীয় স্থান দখল কৰিছে অংকিতা আগৰৱালে আৰু তৃতীয় স্থান দখল কৰিছে জামিনী সিংলাই আৰু অসমৰ বেলিকা দেখা পোৱা গৈছে 684 জনৰ ভিতৰত মাত্ৰ দুজনে সফলভাৱে উত্তীৰ্ণ হৈছে আৰু সেই দুগৰাকীও নাৰী শিল্পা আৰু আয়ুষী আমি সকলোকে অভিনন্দন জনাইছো কিন্তু কিছু কথা পাতিবলৈ আছে অসমৰ বেলিকা যি ফলাফল সেই ফলাফল ধাৰাবাহিকভাৱে আশানুৰূপ নহয় যোৱাবাৰ প্ৰায় 800 জন সফল প্ৰাৰ্থী আছিল তাৰে এগৰাকী মাত্ৰ অসমৰ প্ৰাৰ্থী আছিল এইবাৰ দুগৰাকী গতিকে বৰ্ণালী ডেকা যিহেতু আপুনি সফল হৈছে দুবাৰকৈ এই পৰীক্ষাত গতিকে এই অৱকাশটো আমি ললো আপোনাৰ সৈতে কথা বতৰা পতাৰ গতিকে আপোনালৈ মোৰ প্ৰথম প্ৰশ্ন যি কালিৰ ফলাফলক আপুনি মই দুটা পাৰ্সপেক্টিভ কলো সেই পাৰ্সপেক্টিভৰ পৰা সামগ্ৰিক মূল্যাংকন কেনেকৈ কৰে হয় জয়তে মই আটাইবোৰ সাকসেসফুল ক্যান্ডিডেটছক কংগ্ৰেচুলেট কৰিব খুজিম আৰু বিশেষকৈ নৰ্থ ইষ্ট আৰু অসমৰ যিসকল আছে my heartfelt congratulations to all of them দুটা কথা আপুনি কৈছে এটা হৈছে regarding women candidates যে womenৰ performance ক্ৰমান্বয়ে better হৈছে এই কথাটো হয় আৰু এইটো কাৰণে আমি দুটা বস্তু চাব লাগিব not only in terms of top ranks divide to চাব লাগিব যে say 700 candidates আছে তাৰে whether it is 50-50 whether it is 30-70 হেতু চাব লাগিব হেতু over the years এতিয়াও I think 25% yeah so hetu bostu that also you have to see je eta duta manu some girls could be the topper tate personal kotha thakibo pare eta enabling environment kotha thakibo pare but in terms of overall performance je has it crossed 50% or not mane 50-50 hoise na nai that still will take some time কিন্তু সোৱালীৰ ক্ষেত্ৰত এটা কথা যেটো মই দেখিছো বা মই পঢ়ি থাকোতে উপলব্ধি কৰিছো মই ইঞ্জিনিয়াৰ আছিলো মোৰ লগৰো যেতিয়া দেখিছো যে জেনাৰেলি পঢ়াৰ ক্ষেত্ৰত দেখা যায় যে গাৰ্লছ আৰ মোৰ সিনসিয়াৰ মেবি বয়জ আৰ অলপ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজও থাকে আৰু সেকেন্ড যেটো কথা কৈছে যে ইন টার্মস অফ ক্যান্ডিডেটস ফ্রম আসাম যে এটু yes it is somewhat discouraging আৰু মই আশা কৰো যে ওভার টাইম বাঢ়ি যায় হয় কোনবা বছৰত বেসি ক্যান্ডিডেটস থাকে কোনবা বছৰত কম থাকে ইয়াতেও দুটা কথা আছে এটা হৈছে যে ইন্টাৰপাৰ্সনাল যেটো কথা থাকে মানে পাৰ্সোনাল এটা মোটিভেশনৰ কথা থাকে যে কোনবা বছৰ দেখিব যে খুব এটা নৰ্মাল ব্যাকগ্ৰাউণ্ডৰ খুব এটা মানে ইমান এনকাৰেজিং ব্যাকগ্ৰাউণ্ড নহয় তেনেকুৱা মানুহেও দে ক্লিয়াৰ UPSC with a very high rank so eta one definitely is the interpersonal factor je motivation kiman manujoner concentration kenuka dhonor ase environment to pick up to kenuka but in case Assam jitu amar manoniya mukhyamantri mohodayo ebar Kokrajhar ahute koisile যে মানে you have to create that environment যে হে এটা environment hobo lage eta enabling environment অসমত যদি আহি যায় যে আমাৰ ডিসকাশন বোৰ UPSC ৰিলেটেড হয় আমাৰ এটা মোটিভেশন আহে আমাৰ এটা এনকাৰেজমেন্ট আহে আৰু এটা ৰিজাল্ট ওৰিয়েন্টেড এপ্ৰোচ যদি আহে তেতিয়া ডেফিনেটলি our results will be better আৰু এটা সাধাৰণতে আমাৰ ফেলিসি আছে যে অসমত নহয় দিল্লী গৈ পঢ়িব লাগে এন্ড মই বৰ্ণালী ডেকা হেবৰলে আহিম মই পিছৰটো প্ৰশ্ন আপোনাক সুধিব বিচাৰিছো আপুনি ইন্টাৰপাৰ্সনাল কিছু কথা কলে ওৰিয়েন্টেশনৰ অভাৱ বা সেই ওৰিয়েন্টেশনৰ প্ৰয়োজন বা এজন ছাত্ৰ বা এগৰাকী ছাত্ৰী কি দৰে আগবাঢ়িব লাগে সেইখিনি কথা জনাৰ অৱকাশ বা সজাগতা কম হ'ব পাৰে কি
কাৰণ থাকিব পাৰে আপুনি মন কৰিব অসমৰ যি পপুলেশ্যন সৰ্বভাৰতীয় পপুলেশ্যনৰ 2.58% আৰু সেই পপুলেশ্যনৰ পৰা যদি আপুনি ক্যালকুলেট কৰে প্ৰতি বছৰে অসমৰ পৰা 20 জনে পাব লাগে যদি প্ৰপৰচনটো একে ৰাখিব লাগে কিন্তু 20 জনে নাপায় 2000 চনৰ পৰা 2012 লৈ প্ৰতি বছৰে 3 জনে পাইছে 2018 চনত কিছু আশাব্যঞ্জক আছিল 13 জনে পাইছিল কিন্তু যোৱা বছৰ আমি দেখিলো এজনে পাইছে এবাৰ এজন সফলভাৱে উত্তীৰ্ণ হৈছে গতিকে আপুনি কি কাৰণ সামগ্ৰিকভাৱে অসমত দেখে অসমৰ বিশ্ববিদ্যালয় সকল সমূহে বা মহাবিদ্যালয় সমূহে যি ধৰণে পৰিবেশ গঢ়িব লাগিছিল সেই পৰিবেশ গঢ়াত সফল হোৱা নাই নেকি মই কোৱা নাই বিশ্ববিদ্যালয় বা মহাবিদ্যালয় কেৱল আইএছ প্ৰডিউস কৰাৰে তেওঁলোকৰ কাম তেওঁলোকৰ মননশীল শিক্ষা দিয়াৰো এটা তেওঁলোকৰ অন্যতম কাম বা হেতু বিশেষ কাম কিন্তু তেওঁলোকৰ কৰণীয় আছে স্বাভাৱিকতে বা এনে ধৰণৰ পৰিবেশ যি মুখ্যমন্ত্ৰী গৰাকী যি পৰিবেশৰ পোষকতা কৰিছে কেনেকৈ গঢ়িব পাৰি প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্ন কাৰণ কি আমাৰ ইয়াত কিহৰ অভাৱ ইটো মানে এটা কথা যেটো আপনি কৈছে যে ইন টার্মস অফ ইউনিভার্সিটিজ মই নাভাবু যে আমাৰ the standard of education in our colleges and our universities is any less than মানে ইন্ডিয়াৰ অন্য জাগাৰ পৰা আৰু এনেকুৱাও নহয় যে সদায় একদম the best of the best universities or প্ৰায় ষ্টুডেন্টস আহে কিন্তু অসমৰ ক্ষেত্ৰত কেইটামান পইণ্ট যেটো মই দেখিছো এটা হৈছে যে বহুতবাৰ মই দেখো মুটাতে কেতিয়াবা ল'ৰা-ছোৱালীবোৰ আহে গাইডেন্সৰ কাৰণে but hey যেটো কিলাৰ স্পিৰিট এটা থাকিব লাগে সেই বস্তুটো ল্যাকিং আছে যে আমি সাকসিড কৰিম সেই কনফিডেন্স সেই সেলফ কনফিডেন্সটো নাই আৰু টু সাম এক্সটেন্ট হেতু আমাৰ এনভায়ৰনমেন্টৰ কাৰণে হ'ব পাৰে যে আগৰ ব্যাচেছ বিলাকত দেখা নাই অসমীয়া আইএস অফিচাৰ বা অসমীয়া সিভিল সাৰ্ভেন্টস যেটো এটা ন্যাশনাল পৰ্যায়ত দেখা নাই সো মেবি ইট ইজ আ ল্যাক অফ ৰোল মডেলস এটা ল্যাক অফ এটা মানে এনভায়ৰনমেন্টত যেটো এটা থাকিব লাগে যে কিছুমান ষ্টেটত আপনি দেখিব যে the focus on business is more কিছুমান ষ্টেটত the focus on civil services more তো অসমৰ ক্ষেত্ৰত যেটো এটা মানে থাকিব লাগে যে আমাৰ ষ্টুডেন্টসেও পাব সেই ফিলিংটো সোসাইটিটো নাই আৰু ষ্টুডেন্টস বিলাকৰ ক্ষেত্ৰত বহুত we neither have the two গুজৰাটত বিজনেছৰ প্ৰতি ধাউতি বেছি দেখা পোৱা যায় বিহাৰত দেখা পোৱা যায় we neither have the two গতিকে সেই প্ৰশ্নটো বিহাৰত আমি কেনেকৈ পৃথক সকলোৱে কয় অসমীয়া আইএছ অফিচাৰ লাগে তেনেহলে অসমৰ উন্নয়ন হ'ব কিন্তু অসম কেনেকৈ বিহাৰতকৈ পৃথক আপোনাৰ যি সকল সতীৰ্থ আছে বিহাৰৰ আইএছ বা আইপিএছ বা অল ইণ্ডিয়া সাৰ্ভিসেছৰ তেওঁলোকৰ লগত সাগৈ কথা বতৰা পাতে গতিকে আপুনি কি দেখা পায় বিহাৰতকৈ কেনেকৈ পৃথক বিহাৰৰ যিখিনি মোৰ কলিগছ আছে বহুতবোৰ এনেকুৱা নহয় যে বেষ্ট অফ দ্য বেষ্ট হয় তাৰে কিছুমান এনেকুৱাও আছে যে মেট্ৰিকত ফেইলো কৰিছে কোনবাই ক্লাছ 5-6ত ফেইল কৰা ল'ৰা-ছোৱালীও আছে বাট সিহঁতৰ মনত এটা মানে থাকে বা সিহঁতে আশে-পাশে দেখে যে আমি আইএছ হ'ব লাগিব আৰু অন্য মানে নো আদাৰ গোল আমাৰ লক্ষ্যটো হেতু এণ্ড উই ক্যান ডু ইট which is not the case in case of অসমত হেতু নহয় যে আমি আইএছ হ'ব লাগিব বুলি বহুত কম ল'ৰা-ছোৱালী পাব যাৰ এইটোৱে ড্ৰিম যে উইল বিকাম আইএছ উইল বিকাম আইপিএছ হেতু বস্তু সেই যেটো এটা ইনষ্টিংক্ট থাকিব লাগে সেই বস্তুটো এতিয়াও আমাৰ আহা নাই এণ্ড টু আ লাৰ্জ এক্সটেন্ট ইট ইজ বিকজ অফ দ্য এনেবলিং এনভায়ৰনমেন্ট বিহাৰৰ যদি আপনি দেখে দিল্লীত গৈ পেলাই সিহঁতে একদম ইন গ্ৰুপস থাকে আৰু সিহঁতে ইউপিএসসি বাহিৰে কোনো কথাই নাপাতে but অসমৰ ক্ষেত্ৰত সেই বস্তুটো এতিয়ালৈকে অহা নাই but মই what I feel is nothing succeeds like success তো যেনেকে আমাৰ ষ্টুডেন্টস বিলাক বাঢ়িব আৰু এতিয়া আমাৰ অসম চৰকাৰেও বহুতবোৰ এনেকুৱা ইনিশিয়েটিভ লৈছে যাৰ দ্বাৰা গ্ৰুমিং কৰা হৈছে যাৰ দ্বাৰা কোচিং দিয়া হৈছে যে ষ্টুডেন্টস বিলাকে এই এক্সামটো পাস কৰিব তো যিমান বেছি আমাৰ ষ্টুডেন্টসে ইউপিএসসি ক্লিয়াৰ কৰিব সিমান বেছি আৰু আমাৰ নেক্সট জেনাৰেশনটো মোটিভেট হ'ব ৰোল মডেল পাব এতিয়া আপোনাৰ পৰা সুধিব বিচাৰিম আপোনাৰ এডুকেশনাল ব্যাকগ্ৰাউণ্ড মিডিয়াম অফ ইনষ্ট্ৰাকচন কি আছিলে তাৰ পিছত মই আপোনাৰ প্ৰিপাৰেচনৰ কথা সুধিম আৰু আপুনি কেতিয়া ক্ৰেক কৰিছিলে কেইবাৰ অৱতীৰ্ণ হৈছিলে কেইবাৰ সফলভাৱে উত্তীৰ্ণ হৈছিল সেইখিনি আপোনাৰ পৰা জানিব বিচাৰিম মোৰ মিডিয়াম অফ ইনষ্ট্ৰাকচন ইংলিশে আছিলে মই সেন্ট মেৰিজৰ পৰা মেট্ৰিক দিছিলো মেট্ৰিকত 10th পজিশন পাইছিলো এইচএসএলসি আৰু দিল্লী পাব্লিক স্কুলৰ পৰা 11th and 12th কৰিছিলো সায়েন্সৰ ষ্টুডেন্ট হয় ইঞ্জিনিয়াৰ হয় মই বেংগলোৰৰ পৰা আৰবি কলেজ এণ্ড আইআইটি বম্বেৰ পৰা গ্ৰেজুৱেচন আৰু পোষ্ট গ্ৰেজুৱেচন কৰিছিলো তাৰ পিছত প্ৰাইভেট সেক্টৰত কাম কৰিছিলো টাটা কনসালটেন্সি সাৰ্ভিসেছ আৰু এনজেড গ্ৰীনলেজ বেংকত দেয়াৰ আফটাৰ মই এক্সামটো দিয়াৰ মানে মই মনত ভাবিলো যে এক্সামটো দিও 2006ত মই পৰীক্ষা দিছিলো তেতিয়া মোৰ ৰেংক 82 আছিলে আৰু হেবাৰ মই ইণ্ডিয়ান পুলিচ সাৰ্ভিস পাইছিলো আসাম কাড আৰু তাৰ পিছত আকৌ 2008ত মই পৰীক্ষাটো দিছিলো হেবাৰ মই 16th ৰেংক পাইছিলো আৰু আইএএছ উইথ আসাম কাডৰ এলোকেট হৈছিল হয় খুবই মানে শীৰ্ষৰ ৰেংক খুব কম অসমীয়াহে সেই ধৰণৰ ৰেংক পাইছে বা মোৰ মনত নপৰে 16ৰ ওপৰত কোনবাই পাইছে পাব পাৰে কিন্তু এই মুহূৰ্তত মনত নপৰে প্ৰিয় দৰ্শক সচৰাচৰ দেখা যায় ষ্টেণ্ড কৰা ল'ৰা-ছোৱালীবোৰ কলে গ'ল বিভিন্ন টকশ্বত যিসকল পেনেলিষ্ট আহে তেওঁলোকে প্ৰশ্ন কৰে এয়া ষ্টেণ্ড কৰা বৰ্ণালী ডেকা তেওঁ বৰ্তমান কোকৰাঝাৰৰ ডিচি আৰু তেওঁ 2012 চনত
11 চনত পৰীক্ষা দি 12 চনত 16তম ৰেংক পাই ইউপিএসসিত সফলভাৱে 6ত আৰু 8ত 2006 হয় 6ত আৰু 8ত এবাৰ আপুনি 82 ৰেংক পাইছিলে আৰু এবাৰ 16 ৰেংক এতিয়া কথাটো হৈছে মাধ্যমৰ কথা ক'লে ইংৰাজী মাধ্যম এই প্ৰশ্নটো মই সকলোকে সুধো মাধ্যম অন্তৰায় হয় নেকি অসমীয়া মাধ্যমৰ ল'ৰা-ছোৱালী সকল তেওঁলোকে পৰীক্ষা দিয়াত কিছু অসুবিধাৰ সৃষ্টি হয় নেকি সমলৰ অভাৱ বা ইংৰাজীত ব্ৰিজ কোৰ্স তেওঁলোকে নকৰাকৈ ইংৰাজী যিখিনি সমল আছে সেইখিনি আয়ত্ত কৰাৰ কিছু অসুবিধাৰ সৃষ্টি হয় নেকি আপুনি কি ক'ব বিচাৰিব ইংৰাজী মাধ্যমে আপোনাক সহায় কৰিলে নেকি হয় ইংৰাজী মাধ্যমে সহায় কৰিছে যেটো আপুনি কৈছে যে ৰিসোৰ্সৰ কথাটো ডেফিনেটলি আছে যে ইংলিশ মিডিয়ামত পঢ়িলে দ্য কাইন্ড অফ ষ্টাডি মেটেৰিয়েল যিখিনি আছে সেইখিনি বহুত বেছি মেটেৰিয়েল পোৱা যায় আৰু এটা ট্ৰান্সলেচন কৰাৰ আৰু প্ৰবলেমটো নাথাকে কিন্তু যদি অন্য কিবা মাধ্যম হয় আৰু বিশেষকৈ অসমীয়া হিন্দীটো আপুনি বহুত মেটেৰিয়েল পাব কিন্তু অসমীয়াৰ ক্ষেত্ৰত হয়তো সেই মেটেৰিয়েলখিনি আয়ত্ত কৰাত অলপমান অসুবিধা হয় কিন্তু হ্যাভিং সেড দ্যাট কিছুমান অসমীয়া মিডিয়ামৰ এডভান্টেজও আছে আপুনি যদি গুগলত চাই বা আপুনি যদি পাস ডেটা চাই 2016 বা 2017 UPSCত অসমীয়া লিটাৰেচাৰ had a success rate of 100% because 4 গৰাকী ষ্টুডেন্টে অসমীয়া লিটাৰেচাৰ লৈছিলে আৰু 4 গৰাকীয়ে পৰীক্ষাটো ক্ৰ্যাক কৰিছিলে সো এটো হয় যে ৰিসোৰ্সৰ অলপ অভাৱ আছে কিন্তু সেইটো যদি আমি ব্ৰিজ কৰিবলৈ পাৰো যে ৰিসোৰ্স খিনি ললো এন্ড দেন আমি কনভাৰ্ট কৰি প্লাই লবলৈ পাৰো তেতিয়া we can get over that gap আৰু মই ভাবো যে ভাৰ্নাকুলাৰ মিডিয়াম অসমীয়া মিডিয়াম বা অন্য ইন্ডিয়ান ল্যাঙ্গুৱেজ মিডিয়ামৰ যিসকল ষ্টুডেন্টস আছে তেনেকুৱা ব্যাকগ্ৰাউণ্ডৰ পৰাও আইএছত থকাটো দৰকাৰী যেহেতু তাৰ পৰাও আমাৰ ওভাৰঅল যেটো সিনাৰিও আছে ওয়ান সাচ ষ্টুডেন্টস গেট ইন তেওঁলোকৰ বহুতখিনি আৰু এক্সট্ৰা তেওঁলোকে দিব পৰা থাকে টু সোসাইটি এণ্ড টু দ্য কান্ট্ৰি এক্স্যাক্টলি আৰু দুটা প্ৰত্যাহ্বান আহি পৰা অসমীয়া মাধ্যমৰ ল'ৰা-ছোৱালী সকলে সচৰাচৰ এই এটা সাবজেক্ট আসামিজ লিটাৰেচাৰ ললে সেইটো বেলেগ কথা অন্য বিষয়সমূহ তেওঁলোকে ইংৰাজীত দিয়ে সেইটো এটা প্ৰত্যাহ্বান সেইটো মুকাবিলা কৰিবলৈ দ্বিতীয় প্ৰত্যাহ্বানটো অসমীয়া মাধ্যমৰ ছাত্ৰ-ছাত্ৰী সকলে যদি অসমীয়াতে পৰীক্ষাটো দিব খোজে অসমীয়া মাধ্যমত তেতিয়া হলে সমলৰ প্ৰয়োজন হ'ব মই সুধিব বিচাৰিম আপুনি ইঞ্জিনিয়াৰ তাৰ পিছত এমবিএ কৰিছে আইআইটি মুম্বাইৰ পৰা আইআইটি বম্বেৰ পৰা এতিয়া কথাটো হৈছে সমীক্ষাই কয় 2012 চনৰ পৰা বা তাৰ আগৰ পৰা যিসকল ইঞ্জিনিয়াৰিং ষ্টুডেন্টস বা যিসকল মেডিকেল ষ্টুডেন্টস তেওঁলোকৰ ক্ৰ্যাক কৰাৰ ৰেটটো সফল হোৱাৰ ৰেটটো বেছি আৰু যিখিনি সোশ্যাল সায়েন্সৰ ষ্টুডেন্ট তেওঁলোকে সফল হোৱাৰ ৰেটটো কমি আহিছে গতিকে ইঞ্জিনিয়াৰ হিচাপে আপুনি অলৰেডি এটা পৰীক্ষা প্ৰতিযোগিতামূলক পৰীক্ষা ক্লাছ 10 পাস কৰি দিছে যেটোৰ এটা আপোনাৰ অভ্যাস মানে আপুনি এটা এক্সপেৰিয়েন্স আপোনাৰ আছে আৰু দ্বিতীয়তে আপুনি এটা অন্যতম জটিল পৰীক্ষা পুনৰ ক্ৰ্যাক কৰিছে পিছত যেতিয়া ইউপিএসসি দিছে গতিকে ইঞ্জিনিয়াৰ সকলৰ এটা এজ থাকে নেকি অসমৰ সচৰাচৰ দেখা যায় ইউপিএসসি পৰীক্ষাত কোন অৱতীৰ্ণ হ'ব যিসকলে সোশ্যাল সায়েন্স লৈছে বা হিউম্যানিটিজ লৈছে গ্ৰেজুৱেচনত গতিকে ইঞ্জিনিয়াৰ সকলৰ এটা এজ থাকে নেকি এডভান্টেজ থাকে নেকি সাউথ মই এতিয়া অন্য ব্যাকগ্ৰাউণ্ডৰ ষ্টুডেন্টৰ লগত ক'ব নোৱাৰো কিন্তু মোৰ ইঞ্জিনিয়াৰিং ব্যাকগ্ৰাউণ্ডে মোক কেনেকৈ হেল্প কৰিছে হেতু মই ক'ব পাৰো যে পাৰফৰ্মেন্স আন্ডাৰ ষ্ট্ৰেছটো বেটাৰ হয় ইঞ্জিনিয়াৰিংৰ পৰীক্ষাবোৰো আমি সদায় আমাৰ এটা হ্যাবিট থাকে ইঞ্জিনিয়াৰিং ষ্টুডেন্টস বিলাকৰ যে এদিন দুদিন আগত পঢ়ি পৰীক্ষা দিও সো এই লাষ্ট মিনিট পঢ়া ষ্ট্ৰেছ পঢ়া এণ্ড ইউপিএসসি অল সেড এণ্ড ডান ইজ আ ষ্ট্ৰেছ এক্সাম যে ষ্ট্ৰেছ লেভেলটো বহুত বেছি হয় ইউপিএসসি এটো মানে ইট ইজ পাৰফৰ্মেন্স আন্ডাৰ ষ্ট্ৰেছ সো এটা সাইকোলজিক্যালি বিং এন ইঞ্জিনিয়াৰ হেল্পস ইউ গেট দ্যাট দিস পাৰফৰ্মেন্স আন্ডাৰ ষ্ট্ৰেছটো আপোনাৰ বেটাৰ হয় আৰু সেকেন্ডলি ইঞ্জিনিয়াৰিং যেটো এতিয়াও মোক এতিয়া সাৰ্ভিসটো মোক কাম দিছে হেতু হৈছে যে ইঞ্জিনিয়াৰ হলে এটা প্ৰবলেম সলভিং এপ্ৰোচ এটা থাকে আমাৰ আৰু সেই প্ৰবলেম সলভিং এপ্ৰোচটোৰে কি হয় যে যেতিয়া আপুনি পঢ়া শুনাও কৰে সে মই আগতে যেতিয়া প্ৰিপেয়াৰ কৰিছিলো মই গ্ৰুপত পঢ়িছিলো বহুত ল'ৰা-ছোৱালী দেখো যে তেওঁলোকৰ নলেজ লেভেলটো মুটকে হয়তো বহুত বেছি বাট সেই এক্সাম ওৰিয়েন্টেশনটো পাহৰি যায় সো এই প্ৰবলেম সলভিং এপ্ৰোচ এটা ইঞ্জিনিয়াৰ্স বিলাকৰ থাকে বাকি ষ্ট্ৰীমতো হ'ব পাৰে আই ডোন্ট নো কিন্তু ইঞ্জিনিয়াৰ হিচাপে এটো আহি যায় যে ওকে এক্সামত এইবোৰ বস্তু আহিব সো ইখিনিত আমি ফোকাস কৰা ভাল বিকজ এটা টাইম লিমিট থাকে ইউপিএসসি দ্য সিলেবাস ইজ অলমোস্ট এন্ডলেস বুলি ক'লেও ভুল নহব আৰু সেই এন্ডলেস সিলেবাস খিনি আমি লিমিটেড টাইম 1 বছৰ 2 বছৰ কেই মাহৰ টাইমত কভাৰ কৰিব লাগে তো সেই হিচাপে ইঞ্জিনিয়াৰিংটোই হেল্প কৰে আৰু লগত অপচনেলসও কিছুমান থাকে যে সে আপুনি যদি সায়েন্স লয় আপুনি যদি ম্যাথছ লয় এবিলাকত সাবজেক্টিভিটি লেভেলটো অলপমান কমি যায় অবজেক্টিভিটি বেটাৰ সো সেই ধৰণেও যদি সেই লাইনৰ অপচনস লয় হেতু এটা আৰু এডভান্টেজ হ'ব পাৰে কোনবা সায়েন্স বা কোনবা ইঞ্জিনিয়াৰিং ব্যাকগ্ৰাউণ্ডৰ ষ্টুডেন্ট হয় এইখিনি বৰ গুৰুত্বপূৰ্ণ কথা যিসকল ছাত্ৰ-ছাত্ৰীয়ে শুনি আছে বৰ্ণেল ডেকা যেটো কথা কৈছে বৰ গুৰুত্বপূৰ্ণ কথা আৰু এতিয়া অতি সবাতোকৈ চৰ্চিত বিষয়টো হৈছে কোচিং দিল্লীলৈ অসমৰ ছাত্ৰ-ছাত্ৰী কোচিং কৰিবলৈ যায় বা দিল্লী ইউনিভাৰ্চিটি বা যিসকলে দিল্লী বিশ্ববিদ্যালয়ত পঢ়ে বা জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটি পঢ়ে কোচিং কৰে
এটা আপুনি কোচিং কৰিছিলে নে নাই কোচিং কিমান গুৰুত্বপূৰ্ণ আজিৰ যুগত ইন্টাৰনেটৰ যোগেদি সকলো বস্তু সকলোতে উপলব্ধ গতিকে আজিৰ যুগত কোচিংৰ কিমান দৰকাৰ গুৱাহাটীৰ এজন ছাত্ৰ বা শিক্ষাৰ্থীয়ে দিল্লীলৈ গৈ আৰু মন কৰিব যি সময়ত পৰীক্ষাটো হয় দিল্লীত প্ৰায় 45-46 ডিগ্ৰী সেলসিয়াছ গৰম সেই গৰমত বহুতে কোপ আপ কৰিব নোৱাৰে বা দিল্লীৰ যি এনভায়ৰনমেন্ট কোপ আপ কৰিব নোৱাৰে গতিকে তেনে ধৰণৰ মেধা সম্পন্ন ছাত্ৰ ছাত্ৰীয়ে অসমতে বহি কোচিং লোৱাৰ অৱকাশ আছে নে বা কোচিং কিমান গুৰুত্বপূৰ্ণ দিল্লীলৈ গৈ লোৱা আপুনি লৈছিলে না নাই তিনটা প্ৰশ্ন আপুনি একচুয়ালি দুটা প্ৰশ্নৰ উত্তৰ আপুনি নিজেই আপোনাৰ আনসাৰটো দিছে এই প্ৰশ্নটো যে কোচিং কিমান গুৰুত্বপূৰ্ণ কোচিং দৰকাৰী হয় নে নাই যদি মোক আপুনি ইভেন 5-6 বছৰ আগতো সুধিলে হয় মই কলো হয় যে যথেষ্ট কোচিংৰ ৰোল আছে মই নিজে লৈছিলো কোচিং খুব বেছি এটেন্ড কৰিব পৰা নাছিলো কাৰণ মই চাকৰি কৰি আছিলো মই যেনেকৈ কৈছো TCSত কৰি আছিলো ANZত কৰি আছিলো তো এটেন্ড কৰিব পৰা নাছিলো কিন্তু লৈছিলো এটা মেইন পাৰপাস অফ কোচিং টু কি হেতু হৈছে যে ৰিসোৰ্স খিনি যিখিনি মেটেৰিয়েল আছে সেইখিনি পোৱা সেই কাৰণে মই কৈছো যে এই প্ৰশ্নটো যদি 5-6 বছৰ আগতে আপুনি সুধিলে হয় মই হয়তো 5-6 বছৰ মেবি 7-8 বছৰ আগত সুধিলে মই কলো হয় দৰকাৰী হৈ যায় কাৰণ সেই কোচিংৰ পৰা যিখিনি পিন পইণ্টেড এটা ডিষ্টিলেশন বুলি যেটো কয় ডিষ্টিল ডাউন নোটস যিখিনি থাকে যে বহুত মেটেৰিয়েল পৰা তেওঁলোকে পিন পইণ্ট কৰি উলাই লৈ যে এইখিনি দৰকাৰী মেটেৰিয়েল হেতু কাৰণে কোচিং দৰকাৰী আগতে আছিল কিন্তু আপুনি নিজেই প্ৰশ্নটো উত্তৰ দিছে যে এতিয়া ইন্টাৰনেটৰ যুগ হয় এতিয়া কেইদিন মান আগতে মেবি এমাহ মান আগতে মই এটা এনেকুৱা ধৰণৰ UPSCৰ মানে ওৰিয়েন্টেশন এটা দিউতে মই ইন্টাৰনেটটো খুলি চাইছিলো সিলেবাসৰ লগত মিলাই চাইছিলো আৰু যিখিনি মেটেৰিয়েল কোচিং সেন্টাৰছৰ পৰা আমি পাও আজিকালি ইট ইজ ভেৰি নাইসলি अवेलेबल অন দা ইন্টাৰনেট সেই কাৰণে মই আজিৰ ডেটত এতিয়াৰ দিনত যদি মোক এই প্ৰশ্নটো সুধে মই কম যে এতিয়া কোনো দৰকাৰ তেনেকে নাই যে কোচিং সেন্টাৰ এটাত গৈ পেলাই আপুনি এইখিনি কৰিব লাগে বিকজ আপুনি নিজৰ ঘৰত বহি বহুত কমফৰ্টেবলি বহুত এটা ভাল এনভায়ৰনমেন্টত বেটাৰ এনভায়ৰনমেন্ট দিল্লীত বহুত কষ্টত ল'ৰা ছোৱালীবোৰ থাকে বহু ক্ষেত্ৰত বহুত বেটাৰ এটা এনভায়ৰনমেন্টত ঘৰত বহি আপুনি সেই গোটেইখিনি মেটেৰিয়েল ইন্টাৰনেটত পাই যাব বস্তুটো এনেকুৱা ধৰণৰ হৈছে যে আপুনি কি ধৰণে ষ্টাৰ্ট কৰে তো ইউ হ্যাভ দ্য কোৱেশ্চন পেপাৰছ আপোনাৰ তাত সিলেবাস আছে আপোনাৰ তাত কোৱেশ্চন পেপাৰছ আপোনাৰ তাত মেটেৰিয়েল আছে তো এইখিনি সাফিচিয়েন্ট যে আপুনি বহি পেলাই প্ৰিপাৰেচন কৰিলে আৰু দি দিলে তো এই আপুনি যেটো কৈছে যে দিল্লীৰ 45-46 ডিগ্ৰী গৰমত যোৱাৰ আজিৰ দিনত কোনো প্ৰয়োজন নাই বিকজ এই অল অফ দ্য মেটেৰিয়েল দ্যাট ইউ উইল গেট কোচিং কৰিলে বা অন্যান্য জায়গাত হেৰি কৰিলে হেতু আজিকালি পায় হয়তো এটা বস্তু আপোনাৰ কাৰণে হেল্পফুল হ'ব পাৰে যদি ষ্টুডেন্টস সকলে শুনি আছে হেতু হৈছে যে টেষ্ট সিৰিজ বিকজ টেষ্ট সিৰিজবোৰ আপুনি লিখিলে আপোনাৰ যিখিনি বস্তু আপুনি দিছে ইউ গেট আ ফিডব্যাক যে মোৰ আনসাৰ ৰাইটিং প্যাটাৰ্নটো ঠিক আছে না হেতু হয়তো ইন্টাৰনেটত ইমান এতিয়ালৈ ডেভেলপ হোৱা নাই হেতু কাৰণে এটা ইন্টাৰপাৰ্সন থাকিব পাৰে বাট তাৰ কাৰণে ফিজিক্যালি আপুনি যোৱাৰ দৰকাৰ নাই এক্স্যাক্টলি কিন্তু মোৰ কথাটো হৈছে গুটেখিনি সমল আপুনি ইন্টাৰনেটৰ যোগেদি পালে বা এবাৰ দিল্লীলৈ গৈ গুটেখিনি আপুনি ক্ৰয় কৰি আনিলে ওল ৰাজেন্দ্ৰ নগৰৰ পৰা গুটেখিনি কিনি আনিলে যি সকলে প্ৰিপেয়াৰ কৰিব বিচাৰিছে কিন্তু কথাটো হৈছে এটা আপুনি নিজেই ক'লে এখন প্ৰশান্ত মহাসাগৰ গোটেই সিলেবাসটো পেসিফিক ওচেন বৃহৎ সিলেবাস তাত আপুনি স্মাৰ্ট ওয়াৰ্ক কৰিব লাগিব আপুনি চুজ কৰিব লাগিব কি পঢ়িব কি বাদ দিব এক্সাম ওৰিয়েন্টেড হ'ব লাগিব তেনে ক্ষেত্ৰত এটাটো আৰম্ভণিতে গাইডেন্সটো লাগিব এই গাইডেন্সটো অসমত কেনেকৈ উপলব্ধ কৰাব পৰা যায় যেটো প্ৰিলিমিনাৰী গাইডেন্স এতিয়া প্ৰিলিমিনাৰী গাইডেন্স বহুতখিনি আপুনি যদি নেটটো খুলি চাই পাই যাব ইউ মানে গুগল কৰি চালে যে হাউ টু প্ৰিপেয়াৰ ফৰ UPSC ইউ গেট ইট এণ্ড সাৰপ্ৰাইজিংলি বহুতখিনি ইনফৰমেশ্যন কাৰেক্টটো আছে এইটো হয় যে ইউ হ্যাভ টু সাৰ্চ আৰু যিখিনি কাৰেক্ট হয় এইখিনি ওলাব লাগিব কিন্তু সেই নেটতো বহুতখিনি পাই যায় ইনিশিয়াল যিখিনি গাইডেন্স থাকে সেকেন্ডলি আজিকালি বহুত মই দেখিছো যে যিসকলে ACS ক্লিয়াৰ কৰিছে বা নতুন IAS অফিচাৰ আছে তেওঁলোকেও বহুতখিনি ওৰিয়েন্টেশন দি থাকে থাৰ্ডলি গভৰ্নমেন্ট অফ আসামে আৰু ইনফ্যাক্ট ইয়াতে BTC চৰকাৰেও এনেকুৱা ধৰণৰ সেশনছবোৰ আজিকালি কৰি আছে সো এই বস্তুখিনি যদি আমি অসমতে अवेलेबल কৰি দিব পাৰো এন্ড ইট ইজ নট আ ভেৰি ডিফিকাল্ট টাস্ক সেই ৰিসোৰ্স পাৰ্সনছ খিনি আমাৰ ইয়াতেও अवेलेबल আছে তো হিখিনি যদি আমি অসমতে গুৱাহাটীতে বা অসমৰ বিভিন্ন কিছু জোনছত কিছু মেবি ডিভিজনাল হেডকোয়াৰ্টাৰত अवेलेबल কৰি দিও তেতিয়া এটো এনেকুৱা নহয় যে আপুনি মাহদিন এটো কাৰণে থাকিব লাগিব দিস ইজ সামথিং যে আপুনি নিজে কৈছে যে দিস ইজ বেসিক ওৰিয়েন্টেশন তো এটো অফেন অন যদি বস্তুটো পাই থাকে ল'ৰা ছোৱালী বিলাকে ইনিশিয়ালি অলপমান ওৰিয়েন্টেশন পালে তাৰ পিছত হেতু লাইনত পঢ়ি থাকিলে তেতিয়া হলে কোচিংৰ দৰকাৰ আৰু কোচিংত কি হয় কোচিং সেন্টাৰ মই ক্লাছ যেতিয়া এটেন্ড কৰিছিলো যে মোস্টলি টিচাৰ জনে গাই যায় আৰু ল'ৰা ছোৱালী বিলাকে লিখি যায় সো হেতু বস্তু যদি আমি ইয়াতে अवेलेबल কৰিব পাৰো এন্ড দ্যাট ইজ নট ভেৰি ডিফিকাল্ট টু অৰেঞ্জ আমাৰ ইয়াতে কৰিলে এটো পাৰা যায় আপোনালোকৰ সদৃশ যিসকল ইনকামবেন্ট অফিচাৰ ওয়াৰ্কিং অফিচাৰ্স আছে IAS IPS অফিচাৰ প্ৰতিখন ডিস্ট্ৰিক্টতে আছে কোনোবা ডেপুটি কমিশনাৰ হৈ আছে বা কোনো জিলাত বা অন্যান্য বিভিন্ন পদবীত তেওঁলোক আছে
তেওঁলোকৰ যথেষ্ট বিজি স্কেডুল, তেওঁলোকৰ সময় কম, তথাপি আপোনালোকে সেই স্থানৰ ছাত্ৰ ছাত্ৰীসকলক উদাহৰণস্বৰূপে আপুনি কোকৰাঝাৰত আছে, কোকৰাঝাৰৰ ছাত্ৰ ছাত্ৰীসকলক গাইডেন্স প্ৰদান কৰাৰ কিমান স্কোপ আছে বা তেনেধৰণৰ পদক্ষেপ আপোনালোকে লয় নেকি? হয়, আমি লৈ থাকো। কোকৰাঝাৰ আহাৰ পৰাই ধৰক বহুত কেইটা এনেকুৱা সেশনছ কৰি আছো, অনলাইনো কৰিছো, ফিজিক্যালি কৰিছো। আৰু যেতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয় ইয়াতে আহিছিলে যোৱা নৱেম্বৰ মাহত যোৱা বছৰ, তেখেতেও এই ডাইৰেকশ্যনটো দিছিলে যে এনেকুৱা ধৰণৰ কৰিব লাগে। তো এনেকুৱা কাউন্সেলিং সেশনছবোৰ আমি ল'ৰা ছোৱালীবিলাকক কৰি আছো। আৰু তাৰ পিছত ফলো আপতো বহুতে এতিয়া মোক কেতিয়াবা হোৱাটছএপ কৰে, কেতিয়াবা মেইল দিয়ে। হয়তো গোটেইখিনি 100% কৰিব নোৱাৰিব পাৰো, বাট যিমানখিনি পাৰা যায় এটলিষ্ট মই ডাইৰেক্ট কৈ দিওঁ যে এই জাগাত গ'লে ইউ উইল গেট দ্য আনসাৰ। তো এইটো এটা আমাৰ। আৰু মই আৰু এটা কথা দেখিছো যে যেতিয়া মই অন্য কোনোবা অফিচাৰক ৰিকুৱেষ্ট কৰো যে এইটো প্লিজ কৰি দিয়া, বহুতে মানে পিপল লুক ফৰৱাৰ্ড টু ইট। মেন্টৰিং ৰোলটো আমাৰ যিসকল অফিচাৰ্ছ আছে খুব কমে আছে যে যিয়ে বেয়া পায়, বেছিভাগে এইটো কৰিবলৈ ইচ্ছুক থাকে। কিন্তু মই অন্য এগৰাকী আইএছ অফিচাৰৰ সৈতে কথা পাতিছিলো, তেওঁ কৈছিলে ছাত্ৰ ছাত্ৰীসকল তেওঁলোকেও এই পৰীক্ষাটোত অৱতীৰ্ণ হ'ব বিচাৰে আৰু তেওঁলোকে এপ্ৰোচ কৰে, সেই বিষয়াসকলক এপ্ৰোচ কৰে। আৰু তেওঁলোকৰ প্ৰশ্নটো হৈছে যে আমি পৰীক্ষাটোত অৱতীৰ্ণ হ'ব বিচাৰিছো, ছাৰ সহায় কৰিব লাগিব। তেতিয়া বিষয়াজনে ক'ব ভালকে পঢ়িবা। বিষয়াজনে আইএছ বিষয়াজনে বা আইপিএছ বিষয়াজনে গাইডেন্স এটা দিবলৈ তেওঁলোকৰ পৰা স্পেচিফিক ইনপুট লাগিব। সেই ছাত্ৰজনে আপোনাক স্পেচিফিক কথা সুধিব। আপুনি যদি সোধে বাইদেউ মই আইএছ কেনেকৈ ক্ৰেক কৰিম, আপোনাৰ ওচৰত উত্তৰ নাথাকিব। গতিকে সেই স্পেচিফিক কুৱেশ্যনটো সুধিবলৈ তেওঁলোকক এৱেৰ কৰিব লাগিব যে পৰীক্ষাটো 3টা পৰ্যায়ত এনেকৈ অনুষ্ঠিত হয়, এনেকৈ ছাবজেক্ট চুজ কৰিব লাগে। সেইখিনি কাম এটলিষ্ট একাডেমিচিয়ানসকলে বা প্ৰফেচাৰসকলে বা টিচাৰসকলে কৰিব লাগে বা কৰিলে ভাল, নহয় জানো? এইটো কিন্তু এতিয়া মই যিটো দেখিছো দেই, মই এইটো মোৰ পাৰ্চনেল এক্সপিৰিয়েন্সৰ কথা কৈছো। মই কোকৰাঝাৰত যেতিয়াৰ পৰা আহিছো এনেকুৱা মই অন্তত 5-6টা মান সেশন কৰিছো। আৰু যিসকল ষ্টুডেণ্টছ তাতে থাকে দে আৰ ভেৰি অৱেৰ, তেওঁলোকে জানে যে 3টা পৰীক্ষা আছে, এনেকে এইটো হয়। মোক ইনফেক্ট স্পেচিফিকেলিও এনেকুৱা ধৰণৰ প্ৰশ্ন সোধে যে মেম আমাৰ প্ৰিলিম ক্লিয়াৰ হোৱাৰ পিছত মেইনছলৈকে যিখিনি টাইম থাকে তাতে অপচনেলটোত কিমান সময় দিব লাগে, জিএছত কিমান সময় দিব লাগে। বাট ইয়া হোৱাট ইউ আৰ সেইং ইজ ৰাইট যে এই অৰিয়েণ্টেশ্যনটো এইটো কি হয় যে আপুনি যিটো কথা কৈছে এইটো এটা ফ্ৰেমৱৰ্ক হয় যে এই ফ্ৰেমৱৰ্কটোত আমি বস্তুবোৰ কেনেকে ভৰাই যাম। তো সেই ফ্ৰেমৱৰ্কটো দৰকাৰ আছে। এণ্ড তাৰ কাৰণে যদি আপুনি যেনেধৰণে কৈছে যে থ্ৰু একাডেমিয়া যদি আমি কৰিব পাৰো, তেতিয়াহ'লে আমাৰ ওভাৰঅল যিটো কনভাৰ্জেন্স হয় সেইটো বহুত বেটাৰ হ'ব। এক্সেক্টলি। আৰু 2-এটা প্ৰশ্ন আছিলে। ছেইণ্ট ষ্টিফেন্স কলেজ, জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটি, এই দুখনৰ নাম উচ্চাৰণ হৈছে। বিশেষকৈ শ্ৰুতি শৰ্মা, she is from St. Stephen's College, then she studied in Jawaharlal Nehru University. Ankita Agarwal, also from St. Stephen's. এই আপোনাৰ মতে এই মহাবিদ্যালয়সমূহত কি এনে ধৰণৰ পৰিৱেশ পোৱা যায় যি পৰিৱেশ আমিও ইয়াতে সৃষ্টি কৰিব পাৰো? বা আপুনি বেংগলোৰত য'ত অধ্যয়ন কৰিছিলে সেই তাত তেনেকুৱা পিয়াৰ গ্ৰুপ ভাল বা ইয়াতে বা ষ্টুডেণ্টখিনিৰ মানে সেই সুধিব বিচাৰিছো, সেই বিশ্ববিদ্যালয় মহাবিদ্যালয়সমূহ কেনেকৈ পৃথক বা অসমৰ মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহ তেনে ৰূপত গঢ়াৰ কিমান স্কোপ আছে? এতিয়া চাবলৈ গ'লে চাওক, এতিয়া আইএছৰ যেতিয়া ব্ৰেকআপটো চাব, কিমান পাৰ্চেণ্ট একচুৱেলি ছেইণ্ট ষ্টিফেন্স বা হেৰিৰ পৰা থাকে তাত। ডেফিনেটলি বিইং ইন ছেইণ্ট ষ্টিফেন্স ফৰ JNU আপোনাৰ এজ এটা আছে, কাৰণ যিটো লেভেল অফ কম্পিটিশ্যন আছে মানে that is much higher. আপোনাৰ পিয়ৰ গ্ৰুপটো বেটাৰ হয়, যিটো ডিছকাশ্যন তাতে হ'ব আপোনাৰ পিয়ৰ গ্ৰুপৰ মাজত, সেইটো এটা ষ্টেণ্ডাৰ্ড ইজ অনলি ভেৰি ডিফাৰেণ্ট। মই IITত আছিলো, এতিয়া IITত থাকোতে যিটো আমাৰ ফেষ্টিভেল হয় মুড ইণ্ডিগো, সেই মুড ইণ্ডিগোৰ যি ধৰণৰ এটা তাতে ইউ নো দ্য কাইণ্ড অফ যিটো লেভেল মুড ইণ্ডিগো হয়, এটা IITৰ যিটো ফেষ্টিভেল হয়, অন্য স্কুল বা কলেজ বিলাকৰ চালে সেইটো নহ'বগে। সো যিটো ষ্টেণ্ডাৰ্ড অফ থিংকিং আপোনাৰ বহুত বাঢ়ি যায়, ষ্টেণ্ডাৰ্ড অফ কম্পিটিশ্যন বাঢ়ি যায়, বিকজ আপোনাৰ দ্য বেষ্ট অফ দ্য বেষ্ট, দ্য ক্ৰীম অফ দ্য ক্ৰপ গো টু ছেইণ্ট ষ্টিফেন্স অৰ গো টু JNU। কিন্তু তাৰে লগতে আৰু এটা কথা আছে যে এই যদি আপুনি লিষ্টখন চাই, এনেকুৱাও নহয় যে এটা খুব খালি এলিট কলেজ বিলাক বা এলিট ইউনিভাৰ্চিটিৰে ষ্টুডেণ্টছ থাকে। মই যেনেকে কৈছো যে কেইবাবাৰো মই দেখিছো যে এনেকুৱাও ল'ৰা ছোৱালী থাকে যে ভেঞ্চাৰ স্কুলৰ পৰা পঢ়ি আহিছে বা ইমান এটা আমি ভাল যিটো মানে সো কল্ড ইমান ব্ৰেণ্ডেড এটা ইনষ্টিটিউচন নহয় তাৰ পৰাও আহিছে। সো তাতে অনলি এডভান্টেজ ইজ দ্যাট এটা পিয়ৰ গ্ৰুপ বেটাৰ হয়, কম্পিটিশ্যন লেভেল বেটাৰ হয়, এটা এনেবলিং এনভাইৰনমেণ্ট যিটো আছে সেইটো বেটাৰ হয়। কিন্তু এনেকুৱাও নহয় যে অন্য স্কুল বা কলেজৰো ল'ৰা ছোৱালী নাহে। আৰু মই যিটো কথা প্ৰথমতেই কৈছিলো যে ইণ্টাৰপাৰ্চনেল যিটো মানে যিটো পাৰ্চনেল ফেক্টৰটো থাকে,
যে আপোনাৰ মোটিভেশন লেভেল কিমান, আপোনাৰ এটা এনভাইৰনমেন্টৰ পৰা পিক আপ কৰা কেপাচিটিটো কিমান, সেই কথাখিনিও কিন্তু বহুতখিনি দৰকাৰী হয়। আৰু আপুনি যদি গোটেই UPSCৰ লিষ্টখন চাই আপুনি দেখিব যে এনেকুৱা ধৰণৰ বহুত ল'ৰা ছোৱালী আছে যে ইমান এটা মানে ব্ৰেণ্ডেড পৰা নাহে। আৰু মই সেই প্ৰশ্ন কেটচ দেম য়াং, বহুতে কয় কেটচ দেম য়াং, মানে টেলেণ্টটো স্কুল লেভেলতে আমি চিলেক্ট কৰিব লাগে, আৰু যিসকলৰ সেই ধৰণৰ অৰিয়েণ্টেশ্যন আছে, ধাউতি আছে, টেলেণ্ট আছে, ক্ৰেক কৰাৰ কেপাচিটি আছে, তেওঁলোকক চিলেক্ট কৰিব লাগে, তেওঁলোকক ছাবচিকুৱেণ্টলি আমি গ্ৰুম কৰিব লাগে। সেইটো আপুনি কিমান ফিজিবল দেখে? সেই তেনেধৰণে কৰিলে আমি অসমৰ পৰা বেছিকৈ IASৰ জন্ম দিব পৰাৰ স্কোপ আছে বুলি আপুনি ভাবেনে কেটচ দেম য়াং এই পদ্ধতিৰ যোগেদি? এতিয়া কেচ দেম য়াং মই নকম যে খালি IASৰ কাৰণে, বাট কেচ দেম য়াং হয়তো ক'ব পাৰি যে অৰিয়েণ্টেশ্যনটোৰ কাৰণে, যে ইভেন এণ্টাৰপ্ৰেনিউৰিয়েল স্পিৰিটৰ ক্ষেত্ৰত এতিয়া ছিকিমে কৰি আছে যে তেওঁলোকে IIM আহমেদাবাদৰ লগত টাই আপ কৰি আছে যে এণ্টাৰপ্ৰেনিউৰ্ছ কিমান বনাব পাৰি। তো কেচ দেম য়াংটো এই ধৰণৰ হ'ব লাগে যে এটা য়াং ষ্টেজৰ পৰা আমাৰ ল'ৰা ছোৱালীখিনিক সেই এক্সপ'জাৰখিনি দিয়া হয় যে আপুনি এণ্টাৰপ্ৰেনিউৰ হ'ব লাগিলে এনেকুৱা হ'ব, আপুনি চিভিল চাৰ্ভেণ্ট হ'ব লাগিলে এই ধৰণে কৰিব লাগিব, যিটো নেকি নাথাকে। মই কেইবাবাৰো দেখিছো যে মই স্কুল কলেজত যাওঁ, ল'ৰা ছোৱালীবিলাকক সুধো যে তোমালোকে ডাঙৰ হ'লে কি হ'বা, মেক্সিমাম মানে কয় যে টিচাৰ হ'ম, কোনোবাই কয় নাৰ্ছ হ'ম, কোনোবাই কয় লয়াৰ হ'ম। তো সেই অৰিয়েণ্টেশ্যনটোৱে আমাৰ ল'ৰা ছোৱালীবিলাকৰ নাই, আৰু সেই অৰিয়েণ্টেশ্যনটোৱে হৈছে যে ফ্ৰেমৱৰ্ক। সেই বস্তুটো যেতিয়া আপুনি এটা অৰিয়েণ্টেশ্যন পাব যে এই পচিবিলিটিজ আছে মোৰ কাৰণে, তেতিয়া ইউ উইল ষ্টাৰ্ট থিংকিং অন দোজ লাইনছ। চ' কেচ দেম য়াং কৰিব লাগে, কিন্তু কেচ দেম য়াং খালি আপোনাৰ চিভিল চাৰ্ভিচৰ কাৰণে নহয়, ফৰ অল কাইণ্ডছ অফ কেৰিয়াৰ অপশ্যনছ আমি ল'ৰা ছোৱালীবিলাকক সেই এটা আৱেৰনেছ বা তেওঁলোকৰ মনত সেই কিউৰিয়চিটিটো আমি যোগাব লাগে। সেয়াই, ধন্যবাদ। বহুখিনি কথা আপুনি গুৰুত্বপূৰ্ণ কথা ক'লে, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে সপোন দেখে যে এজন IAS বৰ্ণালী ডেকা সদৃশ এজন IAS হোৱাৰ কাৰণে বা IAS হ'বলৈ বা সৰ্বভাৰতীয় পৰ্যায়ৰ এজন বিষয়া হ'বলৈ UPSCৰ সেই জটিল পৰীক্ষা দি তেওঁলোক যথেষ্ট উপকৃত হ'ব। অসমৰ যি ফলাফল, অসমৰ ফলাফল আশাব্যঞ্জক নহয়, ধাৰাবাহিকভাৱে 2 বছৰ। আশা কৰোঁ আপোনালোকে যি প্ৰচেষ্টা হাতত লৈছে সেই প্ৰচেষ্টাই ফল ধৰিব, বা চৰকাৰে যি প্ৰচেষ্টা হাতত লৈছে প্ৰচেষ্টাই ফল ধৰিব, আৰু অনাগত বছৰসমূহত আমি আৰু সফল প্ৰাৰ্থী দেখিব পাম। বৰ্ণালী ডেকা, আপুনি আপোনাৰ এই সময়খিনি দিয়াৰ কাৰণে অশেষ ধন্যবাদ। নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, উত্তৰ পূৰ্বাঞ্চলত সামগ্ৰিকভাৱে UPSCৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল বেয়া হ'লেও কিন্তু মেঘালয়ৰ অংকুৰ দাসে আশাৰ সঞ্চাৰ যোগাইছে। অংকুৰ দাসৰ ৰেংক হৈছে 52, আৰু প্ৰায় 2013 চনৰ পিছত প্ৰায় 7-9 বছৰৰ পিছত মেঘালয়ৰ পৰা কোনো এজনে UPSCৰ চূড়ান্ত পৰীক্ষাত সফল হ'ব পাৰিছে, আৰু অতি ভাল ৰেংক, 52 সংখ্যক ৰেংক তেওঁ পাইছে। তেওঁৰ এটা ইণ্টাৰভিউ, তেওঁৰ সৈতে আমি কথা বতৰা পাতিছিলোঁ, শ্বিলঙৰ পৰা তেওঁ আমাৰ সৈতে সংযুক্ত হৈছিল। তেওঁ এটা ইণ্টাৰভিউ আপোনালোকক দেখুৱাব বিচাৰিম, আৰু তাৰ পিছত আমি যাম আমাৰ ষ্টুডিঅ'ত সংযুক্ত হোৱা IUCৰ ওচৰলৈ। IUC সফলভাৱে এবাৰ উত্তীৰ্ণ হৈছে UPSCত, কিন্তু তাৰ আগতে অংকুৰ দাসৰ এটা ইণ্টাৰভিউ আপোনালোকক শুনাব বিচাৰিম। প্ৰিয় দৰ্শক, আমাৰ সৈতে সংযুক্ত হৈছে অংকুৰ দাস, শ্বিলঙৰ পৰা সংযুক্ত হৈছে অংকুৰ দাস। আৰু কালি ঘোষণা হোৱা UPSC চিভিল চাৰ্ভিচেছৰ যি চূড়ান্ত ফলাফল, সেই ফলাফলত অংকুৰে 52 সংখ্যক স্থান পাইছে, আৰু বহু বছৰৰ পিছত মেঘালয়ৰ পৰা এজন প্ৰাৰ্থী সফল হৈছে। আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই শুভেচ্ছা জ্ঞাপন কৰিছে। এক আশাৰ সঞ্চাৰ কঢ়িয়াইছে অংকুৰ দাসে মেঘালয়ৰ কাৰণে আৰু সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে। যি সময়ত কম সংখ্যক ছাত্ৰ ছাত্ৰী উত্তৰ পূৰ্বাঞ্চলৰ পৰা ক্ৰেক কৰা দেখা গৈছে, সেই সময়ত এক অতি ভাল ৰেংক, 100ৰ ভিতৰত 52 সংখ্যক ৰেংক পাই সফলতা লাভ কৰিছে অংকুৰ দাসে। প্ৰথমতে অভিনন্দন জনাইছো অংকুৰ দাস, কংগ্ৰেচুলেশ্যনছ, এণ্ড অলছো থেংক ইউ জইনড আছ ফ্ৰম শ্বিলং। First of all, I would like to know from you, where did you study your schooling, and then your graduation, etc. And then I'll go to your coaching, and how did you prepare for this examination, UPSC? Please. So I basically belong to Shillong. I did my schooling from St. Edmund's School here, and I did my higher secondary from the Army Public School in Shillong itself. And thereafter I went to Amity University in Noida for my BTech. I graduated in 2017, and thereafter I have been preparing full time for the civil services. Okay. Now, I have interacted with so many successful candidates, and most of them, almost all of them, they're saying they have taken coaching mostly in Delhi, in different coaching centers, and coaching is somehow important. And how, and what about you? Did you go for some coaching, and what do you feel? Is that coaching very important? Because
the syllabus for UPSC is very vast. So you need some kind of guidance, some kind of smart work. And for smart work, you will need some kind of guidance. So how is coaching important, and did you go for coaching? So for me personally, I somehow did not join any full-time coaching center, although I was in Delhi for my graduation. I did total self-study all my 5 years, and apart from regular coaching classes, of course, I attended a few mock interviews before my final UPSC interview last month. And in one of my previous attempts, I joined some test series, but that was it. I did not join any coaching classes. But that said, of course, yes, coaching classes do help guide the student in the particular and correct direction, because, as you said, the syllabus is very vast, and unless there is someone who's holding your hand and guiding you through, you might get lost in the ocean of knowledge. So yeah, coaching classes do provide you a set guideline, and it definitely is helpful for the people who need them. Okay. Now you are an engineering graduate. You are a BTech, right? The recent trend shows the engineering students from medical and engineering background, they are cracking civil service. They are more successful in civil service examination. And I have interacted with a couple of students and a couple of teachers also. They're saying the engineering students, they have this capability to crack examination, because they had also earlier after class 12 had gone through some entrance examination to get into engineering college, etc. So do you think just being an engineering graduate, you had an advantage to crack this examination, which is believed to be one of the toughest examination in the country? Definitely, as you said, people who go for medical and engineering, they do have a head start in terms of competitive exams, because we do sit for exams after our class 12. But that said, I do not think it affords us any particular advantage, because the demands of the entrance exams after class 12 and this exam is completely different. And moreover, most humanities courses these days, of course, they also require certain certain entrance tests. So I do not think engineering graduates or medical graduates are at a very major advantage in this sector. Okay. Now I'll come to your state, Meghalaya. As I said, after so many years, if I have not mistaken, it's after 2013, if I am not wrong, you became successful from your state. You said you did not go for coaching, and now internet connectivity is so much better, be it in Shillong, be it in Guwahati, as good as Delhi. So my question is, someone from Meghalaya who is aspiring to become an IAS officer or sit for civil service examination, eventually become an officer, All India Service Officer, can sit in Shillong or Tura or somewhere else in Meghalaya and can prepare? Is there a scope out there? What do you think? Yes, definitely. Because if you see, in the last 2 years during the pandemic, anyway, all the coaching centers in Delhi were closed. So for this particular attempt, all the aspirants who successfully cleared it, most of them did not attend any physical coaching classes because all of them were closed in Delhi. So that said, of course, this COVID pandemic was a blessing in disguise for the edtech sector, because we've seen a lot of education delivery tools being improvised. So I do not think physical classes they might put a student at a certain advantage or disadvantage. And like you said, internet connectivity is as good as the metros. So that is definitely a plus point. Another question, Ankur. As I said, the candidate students from Northeast, as compared to Bihar and other states, we do not see in the list. We do not see much of successful candidate. If you take the example of Assam, population of 3.5 crores, only 2 students have cracked. In Meghalaya also, as I said, after long years, you cracked the examination. You came out successfully with flying colors. So what could be the reason? What are the reasons you see in your state that the students, they do not crack or do not go for the examination or do not aspire to become an All India Services officer? What do you think? The schools you studied, your schooling is from Meghalaya, from Shillong. What do you think? Did Shillong or Meghalaya doesn't have that enabling environment? What do you think?
See, for starters, I do not think there is any dearth of desire in the youth of the Northeast or Meghalaya in particular. Of course, there are many people, many students, and ever since my results yesterday, I've been getting countless messages from many college students who want to pursue a career in the civil services. So I do not think there is a dearth of ambition, but of course, yes, there is a dearth of quality coaching centers in the Northeast, and like I said earlier, of course, coaching centers help you in guiding you in a particular way. So I think we need to improve on the presence of coaching or guiding centers. So for that, the government or the civil society or other organizations or the organizations which are involved in providing education in various forms should come together and build such an enabling environment so that students also like you also become successful. And definitely, I think we need to start with the colleges. The colleges could in their regular courses. And in Meghalaya, of course, the government of Meghalaya has certain schemes, and it does conduct, preparatory classes for all India service exams through certain organizations. So, of course, yes, the government and civil society need to work on it. Ankur, last question. I'll wind up. What message you will want to give to those students who are preparing for civil services or want to prepare for civil services? Kya message aapke to? Ki message diba bisaribo apuni? So I think the biggest takeaway from my journey was that UPSC is not a sprint; it's a marathon, and it does not hire concentrated for a short amount of time. You can't study overnight for 2 days and or 2 months and then aim to clear the exam. It needs consistency, at least for 2 years, because the exam process itself requires a year. So consistency is the key. You need to be consistent hobo lage, aru revise koribo lage, and outlook to increase koribo lage through documentaries, through good non-fiction books, and reading newspapers. So these are the things that need to be. Great. If I can summarize, this is not a sprint, but a marathon. You need 2 years of at least 2 years of preparation. And you spoke about increasing the orientation by reading non-fictions, newspapers, and other books. Right? These are some of the keys. Okay, great, Ankur, for giving us this time. Ankur, আপোনাক অভিনন্দন জ্ঞাপন কৰিছো। আপোনাৰ যিখিনি আপুনি বাৰ্তা প্ৰেৰণ কৰিলে, যিখিনি কথা ক'লে, ছাত্ৰ-ছাত্ৰীসকলক উপকৃত কৰিব। Thank you very much, Ankur. প্ৰিয় দৰ্শক, আছিল অংকুৰ দাস। কিছু কথা ক'লে, যি কথাই আমাৰ ছাত্ৰ-ছাত্ৰীসকল যিসকলে চাই আছে তেওঁলোকক উপকৃত কৰিব। মই এতিয়া আহিব বিচাৰিম, আমাৰ ষ্টুডিঅ'ত সংযুক্ত হৈছে আয়ুষী কালৱাৰ। আয়ুষী, আপোনাক ধন্যবাদ জনাইছোঁ। পোনপ্ৰথমে অভিনন্দন জ্ঞাপন কৰিম। অসমৰ আপুনি মান ৰাখিলে, আপুনি অসমৰ এগৰাকী অন্যতম এই বছৰৰ সফল কেণ্ডিডেট। আপোনাৰ সৈতে সফল হৈছে শিল্পা খনিকৰ সৈতে কালি কথা পতাৰ সুযোগ হৈছিল। আপোনাৰ পৰা সুধিব বিচাৰিম ইণ্টাৰভিউৰ বিষয়ে। ইণ্টাৰভিউ বোৰ্ডৰ যিসকল মেম্বাৰ্ছ আছিলে, সদস্য আছিলে, কি প্ৰশ্ন সুধিছিল, কি কুৱেশ্যন সুধিছিল, আপোনাৰ পৰা তেওঁলোকে কি জানিব বিচাৰিছিল, আপুনি যদি ক'ব বিচাৰে? Okay, first of all, thank you for having me here. I think if I talk about the UPSC interview, মই কোচিং পিছলে যাম। First of all, I want to know what they want to know from you. Okay, the interview board. That was the last step. Right. Yeah, please carry on. Yes. So basically, I had my UPSC interview on 2nd of May in the UPSC Bhavan in Delhi. So when I went inside, they were really happy to see someone from Assam. So I think that was the first reaction they got. They were smiling actually. They were really happy to see someone from Northeastern, especially from Assam. Assam being such a vibrant state. So I think they were very welcoming in that sense. And they asked me a lot of questions on Assam. And they were quite satisfied also. I think they were really keen to know more about Assam, because from someone who is coming from Northeast, and you are from Hailakandi. I am from Hailakandi district of Assam. Yeah, so someone coming, Hailakandi is an aspirational district.
So that is another big thing which I think they realized. So they were quite happy and they asked me a lot of questions on that. And I think questions, for example, about the history, about geography. What actually they ask about history, geography? Yes, they did ask about the history and everything. So they did ask about the ASPA, the Armed Forces Special Powers Act, which was withdrawn recently. They also asked about the Assam-Meghalaya border resolution, the dispute resolution which has recently happened due to the present government. So that is one thing which they asked. They asked about the Assam floods and the kind of situation which we have seen today, like in Barak Valley especially, the area, the flooding. So that was something which they asked. They also asked about how would I go about about the developmental issues in Assam and how do I see it and what will I do for addressing the challenges, because my first preference was Assam Meghalaya cadre. So obviously if I get posted here, what will be my take on that front? So that is also something they asked. Very important and very that way what I can understand, moi jitu bujibo parisu throughout your preparation, gote preparation or samoy khini apuni baturi kakot newspapers bhalke poribo lagibo. Yes, that is necessary. That is necessary. Coaching, Ankur Das apunar batchor ebar সফল হৈছে মেঘালয়ৰ পৰা আপুনি দুই গৰাকী কোচিং লোৱা নাই, কোচিং লোৱা নাই, স্টাডি মেটেৰিয়েল আনিছে বা মক টেষ্ট দিছে। এটা প্ৰশ্ন হয় কোচিং কিমান ইম্পৰ্টেন্ট, আপুনি কোচিংৰ ওপৰত ৰিলাই কৰিব পাৰে নে? কোচিং কিমান ইম্পৰ্টেন্ট, এক নম্বৰ প্ৰশ্ন। দুই নম্বৰ প্ৰশ্ন, কোচিংৰ ওপৰত আপুনি কমপ্লিটলি ৰিলাই কৰিব পাৰে নে? তিন নম্বৰ, গুৱাহাটীৰ যিসমূহ কোচিং ইনষ্টিটিউট আছে সেই কোচিং ইনষ্টিটিউটৰ যি ষ্টেণ্ডাৰ্ড কেনেকুৱা, কাৰণ আপুনি সেইসমূহ ইনষ্টিটিউটৰ হয়তো তেওঁলোকৰ উচ্চৰো চাপিছিল, কেনেকুৱা? তিনটা প্ৰশ্ন। Okay, the first question, coaching, with coaching can we do it or not without coaching? Like how important is coaching? How important is coaching? এটো আমি ভাবো UPSC board বিলাক মিথ আছে, হেতু হয় coaching লবই লাগিব তেনেকুৱা আছে, but it's not like that, because now the resources are available to everyone. Now we have internet. Now a person from remote area is having 4G, so thanks to that. So obviously the resources and everything we have that access. Also now there are many videos and many channels are the institutes channels. Yes, YouTube channels are there. They really put forward an effort. So when someone is putting forward an effort in free for you, so why not utilize that? I feel that. And also जो free मिल रहा है पैसा देके लेने का क्या फायदा है? हाँ, that is one thing. Yes. And also that many people cannot afford coaching, but if someone can afford coaching, can go to Delhi, can study there, spend 5 lakh, because Delhi is also an expensive city, so survival is also a thing. Expensive city, and during the time when this prelims exam takes place, Delhi is very hot, 45-47 degrees Celsius. Yes, that is also one concern. So all those things, by keeping down those factors in mind, I would say if coaching is required, one can take it. It's not that coaching institutes are sort of doing something. Delhi-based coaching institute, a few are there who are really doing good, but completely relying on that, the second part of your question, I would say that is really not done, because as an individual we need to have our own understanding in the process, that what the exam is all about, how do I go about it. They'll give you thousands of books, but we don't have to study all those things. You'll have to pick and choose. Smart reading, yes, smart that study is required, because the more we diversify, the more we are digging a hole for ourselves. So that is the situation. So I think the basic thing is that if we keep our sources minimum, revise multiple times, I think that is going to help. So that is how it is. So without coaching also it can be done, provided we have a smart approach. And also, like, if it's without coaching, we have to like for me, I think if I have done it without coaching, but at times if certain things I'm not able to understand, I always googled it, I always went to YouTube to understand the concepts. So that is possible, because possible. Not everyone is. I got your point. I got your point. The third question, like Guwahati coaching centers. Okay. Are good coaching centers available in our city? Okay, I think to answer that question of yours, I would like to share a personal experience of mine. Yes, sure. Go ahead. Actually, I had contacted one famous institute of Guwahati as well. Okay. So because I heard that these institutes are good, so after I had cleared my UPSC prelims, I thought that why go to Delhi? Why not do something in Guwahati if they are doing something good? Why not approach them and ask if something is there? So I just called them, and I did not find that reaction very conducive and motivating. What they told me was that in 2 months time, 60 days time, nobody can crack UPSC mains. It's very difficult, and you have even not done your optional. How are you going to make it? Don't focus on UPSC, focus on APSC.
And now today we are asking the question that why only 2 people from Assam. So I think the answer lies there. The answer is there. Yes. You cracked prelims, you approached the coaching center, IUCA preliminary pass কৰিলে তাৰ পিছত যেতিয়া মেইনছ দিবৰ 60 দিনৰ আগত গুৱাহাটীৰ এটা কোচিং চেণ্টাৰ ওচৰলৈ গৈছিল তেওঁলোকে তেনেকৈ কৈছে তাৰ অৰ্থ হেতুৱে গুৱাহাটীত যি ধৰণৰ গাইডেন্স লাগে সেই গাইডেন্সৰ অভাৱ বুলি IUCA ক'ব খোজে মই এতিয়া আৰু এটা বিষয় আপোনাৰ পৰা জানিব বিচাৰিম এৱাৰনেছৰ বিষয় আপোনাৰ পৰা সুধিম APSCৰ আপুনি ইন্টাৰভিউ দিব কিছুদিনৰ পিছত আপোনাৰ ইন্টাৰভিউ আছে আৰু সমান্তৰালকৈ UPSCত আপুনি সফল হৈছে এটা APSC যদি আপুনি সফল হয় কোনটো লব UPSC লব নে APSC লব মানে এটো ডিপেন্ড কৰে আৰু মানে UPSC সার্ভিস এলোকেশন টু এতিয়ালৈকে হোৱা নাই মানে which service I get that is something first you want which services IS and I IRS? want Indian Administrative Service, but even if I don't get the second preference of mine is Indian Revenue Service, which is also a good service. So let me see how they allocate it and if I get it. And after that, the APSC results also matters. So after that, if I get say ACS. So I think ACS because my sister Jagriti Kalwar, she's already an ACS officer. So I have seen her work also. So that is also quite fascinating and diversifying. Between IRS, Indian Revenue Service and Assam Civil Services? I think I'll have to make it. That's a tough choice because in ACS the main thing, the advantage which I'll be getting is that I get to stay in Assam, which I really want, especially in Barak Valley because that region, since I have cracked this examination, Barak Valley, including my home district, Hailakandi, Karimganj and like Kachar, they have really responded so well, like they are very overwhelmed. So I think I want to do something for them as well as the other districts. Like my mother is from Dibrugarh, so there also people are really like overwhelmed that okay, our daughter has done this. So I think staying in Assam has this emotional connect also that I want to give something. So ACS might be a preference in that case. In that context, ACS apuni prefer koribo lage. Apunar hote kotha pati birat bhal lagise etia lobo laiba eta banijik birotir pisot punor ahim বিরতির পিছত দিল্লী এখন প্রশিক্ষণ কেন্দ্র দেখুৱাম যি প্রশিক্ষণ কেন্দ্ৰৰ পৰা যোৱা 12 বছৰ 260 জনে সফলতা উত্তীৰ্ণ হৈছে UPSC চূড়ান্ত পৰীক্ষা কিয় কেনেকৈ সম্ভৱ হৈছে আৰু অসমত কেনেকৈ এনে ধৰণৰ কোচিং চেণ্টাৰ গঢ়ি তুলিব পাৰি এই বিষয়ে কিছু আলোচনা কৰিবলৈ চেষ্টা কৰিম কিন্তু এতিয়া ল'ব লাগিব এটা বাণিজ্যিক বিৰতি নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা আৰু আজি আমি পাতি আছিলো UPSC আৰু অসমৰ ছাত্ৰ ছাত্ৰী UPSC ব্যঞ্জক ফলাফল নোহোৱাৰ কাৰণে আমাৰ এই আলোচনা তাৰ মাজতে আখাৰ সঞ্চাৰ ঘটাইছে IUC কালৱাৰে আপোনাৰ সৈতে বহু কথা পাতিলো এটা কথা থাকি গল মই জামিয়াৰ বিষয়টো যোৱাৰ আগতে আপোনাৰ পৰা সুধিব বিচাৰিম এৱাৰনেছ আপুনি মাউণ্ট পিক হাইলাকান্দি মাউণ্ট পিক ইংলিছ স্কুলত পঢ়িছিল তাৰ পিছত জৱাহৰ নবোদয় বিদ্যালয় 11-12 আপুনি এই পৰীক্ষাৰ বিষয়ে কেনেকৈ জানিছিল ক'ত গম পাইছিল বা সচৰাচৰ স্কুলত এই পৰীক্ষাৰ বিষয়ে আপোনালোকক অৱগত কৰোৱা হৈছিল নে জৱাহৰ নবোদয় বিদ্যালয় হওক বা মাউণ্ট পিকে হওক Actually, মানে এটো awareness যেটো আছে মাউণ্ট মানে মই মাউণ্ট পিকো যেটা পঢ়িছিলো মানে মোৰ ডেটা মানে my father actually introduced me to this civil services and IAS so he was always keen that IAS officers really have great opportunities and diversification of job is there so in that way he really motivated and he was the source of awareness I would say because at times we are not aware so in that way if I see then I was aware from say my 4th standard or 5th standard so that was you there. You were privileged because your father yes. Also groomed you from home. But what about school? Yes. After that also, like if I talk about my father, say, like he's also a social activist in a way because he goes to the tea garden communities, he talks there. So there also he himself has raised awareness there. Okay. So yeah, for any guidance or something because he's already like lecturer in like he's now principal a teacher in Katlichar as Chalmers High Secondary School so that way he has also like in individual level we can do a lot that's what I have learned from him as well and my mother also in fact she also like talks a lot about these things with other people so I think that way in a way individual awareness generation can be done from individual it can start and it will go to a large scale I think that can be done so I now when I have done it people now are becoming aware especially the Barak Valley area the tea community there they're overwhelmed so now they know that okay we also should do this and the entire people of Assam the entire district Tinsukia Dibrugarh that all district Guwahati in fact so I think this kind of moments maybe generate awareness
So I think I have contributed in a way to generate awareness. I think that is that. Thanks a lot. আপোনাক ধন্যবাদ জনাইছো, আপুনি আমাৰ সৈতে উপস্থিত থাকক। জামিয়া মিলিৰ এটা ষ্টৰী আমি আপোনাৰ ওচৰত লৈ আহিম। প্ৰিয় দৰ্শক, জামিয়া মিলিয়া ইছলামিয়া দিল্লীৰ এখন বিশ্ববিদ্যালয়, কেন্দ্ৰীয় বিশ্ববিদ্যালয়। এই বিশ্ববিদ্যালয়খনে এটা ৰেচিডেন্সিয়েল কোচিং চেণ্টাৰ চলাই UPSCৰ কাৰণে। যি শ্ৰুতি শৰ্মা, যি প্ৰথম স্থান দখল কৰিছে, শ্ৰুতি শৰ্মাই এই জামিয়া মিলিয়া ইছলামিয়াৰ যিটো ৰেচিডেন্সিয়েল কোচিং চেণ্টাৰ, ইয়াতে অধ্যয়ন কৰিছিল, ইয়াতে প্ৰশিক্ষণ লৈছিল। প্ৰিয় দৰ্শক, 2010 চনৰ পৰা 2012 চনলৈ এই প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা 260 জন সফল হৈছে UPSCৰ পৰীক্ষাত। আৰু এই বছৰ 2021 বছৰ 22 বছৰৰ পৰীক্ষাত 23 জনে সফল হৈছে। মন কৰিব, অসমৰ পৰা 2জন সফল হৈছে আৰু এই প্ৰশিক্ষণ কেন্দ্ৰটোৰ পৰা 23 জন সফল হৈছে। সম্পূৰ্ণ বিনামূলীয়া এইটো প্ৰশিক্ষণ কেন্দ্ৰ। আৰু এই প্ৰশিক্ষণ কেন্দ্ৰটোৱে প্ৰশিক্ষণ দিয়ে মাইনৰিটি ষ্টুডেণ্টক, ST, SC আৰু উইমেন, মহিলা ষ্টুডেণ্টসকলক, ছাত্ৰীসকলক প্ৰশিক্ষণ দিয়ে। আৰু অতি ভাল ফলাফল এই কোচিং ইনষ্টিটিউটে দেখুৱাবলৈ সক্ষম হৈছে। আৰু এটা অল ইণ্ডিয়া লেভেলৰ এণ্ট্ৰেন্স টেষ্ট তেওঁলোকে অনুষ্ঠিত কৰে আৰু টেষ্টৰ যোগেদি তেওঁলোকৰ প্ৰাৰ্থীসমূহ চয়ন কৰে, তেওঁলোকক গ্ৰুম কৰে, তেওঁলোকক প্ৰশিক্ষণ দিয়ে আৰু প্ৰশিক্ষণ দি এই ৰিজাল্ট ফলাফল তেওঁলোকে দেখুৱাইছে। যোৱা 12 বছৰত 260 জন, এই বছৰত 23 জন। আৰু এইবাৰ প্ৰথম স্থান পোৱা শ্ৰুতি শৰ্মাই এই কোচিং চেণ্টাৰতে প্ৰশিক্ষণ লৈছিল। আৰু কি আছে, কেনেকৈ সম্ভৱ হৈছে, এই বিষয়ে আমি কিছু ইনফৰমেশ্যন ল'বলৈ চেষ্টা কৰিছিলোঁ। আমাৰ সতীৰ্থ খুৰৰাম গৈছিলে এই প্ৰতিষ্ঠানটোৰ ডাইৰেক্টৰৰ ওচৰলৈ, ডেপুটি ডাইৰেক্টৰৰ ওচৰলৈ। আহক চাওঁচোন তেওঁ লোৱা এটা ইণ্টাৰভিউ। जब भी UPSC नतीजों की बात आती है तो एक नाम सबसे ज़्यादा चर्चा में आता है, सबसे ज़्यादा उसी की होती है, वो नाम है RCA यानी जामिया की रेजिडेंशियल कोचिंग एकेडमी। 2010 से ये एकेडमी शुरू हुई थी, तब से इस एकेडमी ने पीछे मुड़कर नहीं देखा, लगातार इसकी सक्सेस स्टोरी का ग्राफ बढ़ता रहा। कैसे ये ग्राफ आगे बढ़ा और कैसे इसने ऊंचाइयां छुई, हमारे साथ मौजूद हैं यहाँ के डिप्टी डायरेक्टर साहब मोहम्मद तारिक साहब 2010 से एक शुरुआत हुई थी, तो कैसे ये इसकी जो सक्सेस स्टोरी है वो कैसे आगे बढ़ी, किस सोच के तहत ये शुरू हुआ था और अब जहाँ पहुँचा उसको कैसे देखते हैं? देखिए, इसमें सबसे पहला जो रोल था वो उस वक्त के वाइस चांसलर साहब जनाब नजीब जंग साहब का ये ख्याल था कि एक इस तरह का अदारा होना चाहिए जामिया मिलिया इस्लामिया में, जहां माइनॉरिटीज़, SC, ST, वुमेन एंड अंडर प्रिविलेज्ड स्टूडेंट्स को एक सुनहरा मौका मिले, क्योंकि वो खुद एक सिविल सर्वेंट थे। और इत्तेफाक से हमारी उनकी मुलाकात हुई और फिर ये एक सेंटर पहले से था जामिया में जो कोचिंग एंड करियर प्लानिंग के नाम से था, लेकिन रेसिडेंशियल कोचिंग एकेडमी एक प्रोजेक्ट है जो UGC ने 2009 में 4 यूनिवर्सिटीज़ को दिया था, जामिया को नहीं दिया था। फिर जामिया ने नजीब साहब की क़यादत में इसको हासिल किया 2010 में, और मकसद यही था कि सिविल सर्विस में ख़ास के जो IAS, IPS, IRS एंड फॉरेस्ट सर्विस वगैरह एग्ज़ाम है, उसमें कैसे माइनॉरिटीज़, शेड्यूल कास्ट, शेड्यूल ट्राइब्स के वो बच्चे जो इकनॉमिकली एंड सोशली पिछड़े हुए हैं, क्योंकि उनके अंदर भी एक क्रीमी लेयर है, उसको कैसे एक आला किस्म की तालीम और एक अच्छा माहौल प्रोवाइड किया जाए। सर, ये सोच के साथ ये जो सेंटर शुरू हुआ था, कितना कुछ हासिल कर सका? अभी हमने देखा इस साल 23 स्टूडेंट्स, जो 23 उम्मीदवार वो कामयाब हुए हैं, लेकिन अगर अब तक को देखें तो किस तरह की हुसूलियाबियाँ रही हैं? देखिए, अगर इंडिया के नेशनल एवरेज के हिसाब से देखें और अदारों के मुकाबले देखें तो जामिया मिलिया इस्लामिया का रिजल्ट मैं कह सकता हूँ कि तसल्ली बख्श है। अब तक 266 स्टूडेंट सिविल सर्विस में प्लेस हो चुके हैं, जिसमें मोर देन 50 IAS में हैं, 70 से ज़्यादा IPS में हैं, 20 से ज़्यादा फॉरेस्ट सर्विस में हैं, इसके अलावा रेवेन्यू सर्विस, रेलवे सर्विस और दीगर सर्विसेज में है। स्टेट सर्विस एंड अदर सेंट्रल सर्विस को मिला लें तो 403 वो अलग हैं। और उसमें एक अच्छी बात यह कि बहुत सारे रैंकर्स हैं, जैसे इस साल रैंकर 1, रैंकर 3 भी यहाँ से थे, रैंकर 11, रैंकर 17, 25, 32, 36, रैंकर 51, रैंकर 76, रैंकर 96, तो टॉप 100 एंड टॉप 50 में बहुत आ रहे हैं। और उसकी वजह यह है कि एक अच्छा माहौल बन गया है, जो कि एक कॉम्पिटिटिव यहीं पे हेल्दी माहौल हो जाता है। स्टूडेंट्स ही एक दूसरे की हेल्प करते हैं, टीचर्स करते हैं, जो प्रोफेशनल टीचर्स हैं। सर, अगर देखें तो ये जो सक्सेस है, बड़ी सक्सेस है, बहुत सारे इदारे कायम होते हैं, लेकिन वो नतीजे नहीं आप दे पाते, उतना बड़ा रिजल्ट नहीं आ पाता। तो इसके पीछे किस तरह की फैसिलिटी है, किस तरह की दूसरी जो तरबियती चीज़ें हैं जो आप लोग कराते हैं,
वो राज क्या है आखिर? कोई राज नहीं है. गवर्नमेंट बहुत पैसे देती है, फैसिलिटीज भी है. बस जो भी लोग इसमें इन्वॉल्व हो उनके अंदर खूने जिगर है या नहीं, उनके अंदर जज्बा है कि नहीं, उनके अंदर कमिटमेंट है कि नहीं, ये आ जाए तो बाकी सारी चीज़ें अपने आप आ जाती हैं. तो जितनी गवर्नमेंट की स्कीम्स, खास के इस तरह की स्कीम जो फेल हो रही हैं, क्योंकि मैंने इसको बहुत करीब से अंदर से देखा है. मिनिस्ट्री ऑफ माइनॉरिटी अफेयर्स के फंड हम लाने जाते हैं, यूजीसी के फंड लाने जाते हैं, वहाँ और लोग से भी मुलाकात होती है. तो ज़्यादातर लोग एक रस्म अदा कर रहे हैं और सच पूछें तो एक गुनाह कर रहे हैं. अच्छा सर, जिस तरीके से यहाँ के सिलेक्शन होता है वो सिलेक्शन प्रोसेस क्या है, किस तरह की फैसिलिटी यहाँ जो उम्मीदवार हैं उनको मिल पाती हैं? देखिए, हमने बिल्कुल अपना स्ट्रैटेजी सिंपल रखा है. यूपीएससी का एक सिलेबस है, एक ट्रेंड है, क्वेश्चन है. स्टूडेंट्स आप सिलेक्टेड लाएं जो डेडिकेटेड हों, जिसके पास एक मिनिमम एबिलिटी हो इस एग्ज़ाम्स के अलग अलग दौर को क्लियर करने का, चाहे वो प्रीलिम्स, मेन और इंटरव्यू. तो हमने सबसे पहला ध्यान दिया कि एंट्रेंस टेस्ट हमारा. প্ৰিয় দৰ্শক, সেয়া আছিল জামিয়া মিলিয়া ইছলামিয়াৰ যি ৰেচিডেঞ্চিয়েল কোচিং চেণ্টাৰ, কোচিং একাডেমী, তাৰ ডেপুটি ডিৰেক্টৰ. ইতিমধ্যে তেওঁ ক'লেই যোৱা 12টা বছৰত স্থাপন হোৱাৰ পিছৰ 12টা বছৰ এতিয়ালৈকে 50জন IAS হৈছে, 70জন IAS হৈছে. এইবাৰৰ শ্ৰুতি শৰ্মাও সেই প্ৰশিক্ষণ কেন্দ্ৰতে প্ৰশিক্ষণপ্ৰাপ্ত, আৰু তাৰ আগতে জুনেইদ আহমেদে তৃতীয় স্থান দখল কৰিছিল. বহুকেইজন ৰেংক হোল্ডাৰ আছে. এতিয়া প্ৰশ্ন হয়, অসমত তেনেধৰণৰ কোচিং চেণ্টাৰ আমি উপলব্ধ কৰাব পাৰোঁ নে নাই, সেইটো এটা ডাঙৰ প্ৰশ্ন. 23জন এইবাৰ জামিয়া মিলিয়াৰ সেই প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা 23জন সফলতাৰে উত্তীৰ্ণ হৈছে. অসমত কিন্তু মাত্ৰ 2জন. অসমত প্ৰয়োজন তেনেধৰণৰ প্ৰশিক্ষণ কেন্দ্ৰৰ, যি প্ৰশিক্ষণ কেন্দ্ৰই অসমতো সফল প্ৰাৰ্থী দিব পাৰে. এই চিন্তাৰ খোৰাকেৰে আজিৰ যি অনুষ্ঠানৰ সামৰণি মাৰিছোঁ. যিসকল সংযুক্ত হ'ল, বৰ্ণালী ডেকা, অংকুৰ দাস আৰু আয়ুষী কালৱাৰ, সকলোকে ধন্যবাদ জনাইছোঁ. আৰু দিল্লীৰ পৰা খুৰৰাম সংযুক্ত হোৱাৰ কাৰণে, জামিয়া মিলিয়া ইছলামিয়াৰ প্ৰশিক্ষণ কেন্দ্ৰৰ ডেপুটি ডাইৰেক্টৰৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে খুৰৰামকো ধন্যবাদ জ্ঞাপন কৰিছোঁ. প্ৰিয় দৰ্শক, শুভৰাত্ৰি.